প্ৰস্তুতি আনটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখাব বিচাৰিছোঁ চিম্পুলকৈ বনোৱা এটা চিকেনৰ ৰেচিপি। আহকচোন চাওঁ মই কিদৰে বনাওঁ এই ৰেচিপিটো। প্ৰথম মই ইয়াত লৈছোঁ জিৰা পাউডাৰ, ৰেড চিলি পাউডাৰ, ধনিয়া পাউডাৰ, দালচেনি, মিট মছলা আৰু কাশ্মীৰী চিলি, লগতে লং ইলাচি। আৰু লৈছোঁ অলপমান নিমখ, অলপমান হালধি, আধা কিলো চিকেন, আৰু লৈছোঁ বিলাহী, ধনিয়া, পিঁয়াজ, তেজপাত, আদা, নহৰু। মই বিলাহীখিনি আৰু পিঁয়াজখিনি এটা চপাৰত ভালদৰে কাটি ল'লোঁ। এখন কেৰাহীত অলপমান মই মিঠাতেল দিছোঁ। অলপ কম হৈ যেন লাগে, সেইবাবে আকৌ দি দিছোঁ অলপ মিঠাতেল। ইয়াত মই দালচেনি, লং, ইলাচি আৰু তেজপাত দি দিছোঁ। তেজপাত আৰু লং ইলাচি মই ভালদৰে ভাজি ল'ম যেতিয়ালৈকে ৰঙা নহয়। এয়া ৰঙা হৈ গৈছে। এতিয়া মই মছলাখিনি দি দিছোঁ। মছলাখিনি মই ভালদৰে ভাজি ল'ম। এতিয়া মই পিঁয়াজখিনি দি দিছোঁ। এয়া পিঁয়াজখিনি মই ৰঙা হোৱালৈকে ভাজি ল'ম। এয়া পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া মই অলপমান হালধি দি দিছোঁ। হালধি দি আকৌ ভালদৰে মই মিক্স কৰি ভাজি ল'ম। এতিয়া মই বিলাহীখিনি দি দিছোঁ। এতিয়া মই অলপমান নিমখ দি দিছোঁ। নিমখ দি আকৌ ভালদৰে বিলাহী, মছলা পিঁয়াজ গোটেইখিনি ভালদৰে ভাজি ল'ম। পিঁয়াজক ভালদৰে গোটেইখিনি মিক্স হৈ গৈছে। ছাইডত তেল এৰিবলৈ আৰম্ভ কৰিছে। এতিয়া মই আদা নহৰু পেষ্টখিনি দি দিছোঁ। ভালদৰে আকৌ গোটেইখিনি ভাজি ল'ম, গোটেইখিনি যাতে মিক্স হৈ যায়। গোটেইখিনি ভালদৰে ভজা হৈ গৈছে, ছাইডত তেল এৰিবলৈ আৰম্ভ কৰিছে। এতিয়া মই
চিকেন ৰেডি। দেখিছেনে কিমান ধুনীয়া হৈছে ৰেচিপিটো। আপোনালোকেও এনেদৰে বনাই চাবচোন। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই দিয়া প্ৰতিটো ভিডিঅ' আপোনালোকে পাই থাকে। তেতিয়াহ'লে আজিলৈ বাই বাই। থেংক ইউ।